এগৰাকী যুৱতীৰ জীৱন শেষ কৰিলে অভিনেতাৰ নয়ন নেলেমে। সামাজিক মাধ্যমত ব্যাপক চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে অভিনেতাৰ নয়ন নেলেম। যোৱা নিশাৰ সামাজিক মাধ্যমত এটা ভিডিঅ'ই খলকনি সৃষ্টি কৰিছে সমগ্ৰ অসমতে। যিটো ভিডিঅ'ত এগৰাকী যুৱতীয়ে ফেচবুক লাইভ আহি অভিনেতাৰ নয়ন নেলেমৰ লগত তৰ্ক যুদ্ধত আৰম্ভ হৈছে। যুৱতীগৰাকীয়ে বাৰে বাৰে কৈছে যে কিয় মোৰ জীৱনটো শেষ কৰি পেলালা, আৰু তাৰ পাছতে এতিয়া সংবাদ মাধ্যমকে আৰম্ভ কৰি সমূহ ছ'চিয়েল মিডিয়াতেই অভিনেতাৰ নয়ন নেলেমক সমালোচনা কৰিছে। সকলোৱে একেলগে লিখিছে যে অভিনেতাৰ নয়ন নেলেমৰ চৰিত্ৰ এনে বুলি হয়তো কোনেও ভবা নাছিল। এনেদৰে এতিয়া সামাজিক মাধ্যমত সমালোচনাৰ সন্মুখীন হৈছে অভিনেতাজন। কিন্তু প্ৰকৃত ৰহস্য কি? পুনৰ সামাজিক মাধ্যমত আন এটা ভিডিঅ' এতিয়া ভাইৰেল হৈ পৰিছে। এই ভিডিঅ'টো প্ৰকৃত ৰহস্য কি? আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক ক'বলৈ ওলাইছোঁ। এটা বিশেষ ভিডিঅ' প্ৰথমতে আপোনালোকলৈ আগবঢ়াই লৈছোঁ, তাৰ পাছত আপোনালোকক জনাম যে প্ৰকৃত ৰহস্য কি। এই ভিডিঅ'টো আপোনালোকে ভালদৰে মন কৰক। একচুৱেলি তেতিয়া ভিডিঅ'টো বাই মিষ্টেক গৈছে, মানেতো আমি ভিডিঅ'হে বনাই আছিলোঁ, কিন্তু বাই মিষ্টেক গুচি গ'ল, লাইভ হৈছিল বুলি গম পোৱা নাছিলোঁ। এণ্ড ইট ৱাজ জাষ্ট থেংক কি নাই একচুৱেলি প্ৰেংকটো কৰি দিব বিচৰা নাছিলোঁ, কিন্তু চবেই বহুত বেছি টেনশ্যনত আহি গ'ল, তো ভাবিলোঁ প্ৰেংকটো ডিছক্ল'জ কৰি দিওঁ, ইমান বেছি টেনশ্যন নিদিওঁ। আৰু বাকীখিনি তুমি কৈ দিয়া। ভাল অভিনেত্ৰী, ভাল কথা। গতিকে আহিবলগীয়া ছবি আছে ছেলি দিয়ে বহুত বেছি চিৰিয়াছ হৈ গ'ল। ইনফেক্ট মোৰ ঘৰৰ পৰাও ফোন কৰিছে, চ' দে আৰ ভেৰি মানে চ' ভাবিলো নাই এইটো প্ৰেংক নচলিব, চ' ক্লিয়াৰিফাই কৰাটোৱে ভাল হ'ব। ভিডিঅ'টো বনাই আছিলোঁ, বনাই থাকোঁতে সেইটো লাইভ হৈ গ'ল। এই ভিডিঅ'টো চোৱাৰ পাছত হয়তো আপোনালোকে সকলোৱে গম পালে যে যোৱা নিশা যিটো ভিডিঅ' সামাজিক মাধ্যমত তেওঁলোকে প্ৰচাৰ কৰিছিল বা তেওঁলোকে ভাইৰেল কৰিছিল, সেই ভিডিঅ'টো এটা প্ৰেংক ভিডিঅ'। কিন্তু এতিয়া অসমবাসী ৰাইজে কৈছে যে এনেধৰণৰ কোনোবাই প্ৰেংক ভিডিঅ' প্ৰস্তুত কৰেনে, যিটো প্ৰেংক ভিডিঅ'ৰ জৰিয়তে এজন অভিনেতাৰ চৰিত্ৰত দাগ লাগিব পাৰে, কেনেধৰণৰ প্ৰেংক ভিডিঅ' বনোৱাটো বা প্ৰস্তুত কৰাটো কিমান গ্ৰহণযোগ্য। কিন্তু আপোনালোকক এটা কথা স্পষ্টকৈ ক'বলৈ বিচাৰোঁ যে এই ভিডিঅ'টো যোৱা নিশাৰ যিটো ভিডিঅ' নয়ন নেলেমৰ যি চৰিত্ৰক লৈ প্ৰশ্ন উত্থাপন কৰিছিল, সেইটো ভিডিঅ' সম্পূৰ্ণৰূপে মিছা প্ৰেংক ভিডিঅ'। গতিকে এই ভিডিঅ'টোৰ পৰা অভিনেতাজনক চৰিত্ৰত যাতে আপোনালোকে দাগ নলগায়। কিন্তু তেওঁলোকে কিয় এই ভিডিঅ'টো প্ৰস্তুত কৰিলে বা সামাজিক মাধ্যমত প্ৰচাৰ কৰিলে, সেইটো হয়তো এতিয়াও ৰহস্যজনক হৈ পৰিছে। কিন্তু আশা কৰিছোঁ তেওঁলোকে যেন এই ভিডিঅ'টো ধেমেলীয়া স্বৰেৰে সমাপ্ত কৰে আৰু অসমবাসী ৰাইজক সমালোচনা নকৰিবলৈ কাটৰ আহ্বান জনাইছোঁ। যিমান পাৰে সিমান এই ভিডিঅ' শ্বেয়াৰ কৰে যাতে সকলোৱে জানে যাতে যোৱা নিশা যিটো ভিডিঅ' সামাজিক মাধ্যমত প্ৰচাৰ হৈছিল, সেইটো এটা সম্পূৰ্ণৰূপে প্ৰেংক ভিডিঅ'। আৰু এই ভিডিঅ'টোৰ পৰা অভিনেতাজনৰ যাতে চৰিত্ৰক কোনেও প্ৰশ্ন উত্থাপন নকৰে। ধন্যবাদ, জয় অসম।